উচ্ছেদ হ'ল কিন্তু বানমুক্ত নহ'ল গুৱাহাটী, গৃহহাৰা হ'ল কিন্তু বানমুক্ত নহ'ল গুৱাহাটী, জ্বলন্ত সমস্যাৰ আগ্নেয়গিৰি সদৃশ গুৱাহাটীত পাহাৰবাসীক লৈ চলিছে কেৱল পাহা খেল। নিৰ্বাচন আহিলেই পাহাৰৰ ভোট বেংকলৈ মনত পৰে শাসক গোষ্ঠীৰ। শিলশাকো চৰণীয়া পথাৰ হ'ল, মানুহৰ ঘৰ দুৱাৰ ভাঙি পেলোৱা হ'ল, নাৰীয়ে বিবস্ত্ৰ হৈ কৰিলে প্ৰতিবাদ, মানুহে চকুপানীৰে একাকাৰ হৈ কৰিলে প্ৰতিবাদ, কিন্তু নাই চৰকাৰ বাহাদুৰৰ গা নলৰিল। আনহাতে সেই শিলশাকোতেই সদম্ভে থিয় হৈ থাকিল হোটেল জিঞ্জাৰ। শিলশাকোতেই থকা বদৰুদ্দিন আজমলৰ চৌহদত নপৰিল এটাও হাতুৰিৰ কোব, বন্দাজান পুতি পেলোৱা হ'ল। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বন্দাজানৰ মাজেৰে নিজৰ ঘৰলৈ বুলি বাট বনালে, কিন্তু কাৰো কাণ সাৰ নাই। চৰকাৰৰ কথা আছিল শিলশাকো বিল মুকলি হ'লেই গুৱাহাটীত আৰু নহ'ব বানপানী, কৃত্ৰিম বান মুক্ত হ'ব গুৱাহাটী। কিন্তু সাধাৰণ মানুহৰ ঘৰত বুলডোজাৰ চলোৱা বিজেপিৰ সাহস হ'বনে হোটেল জিঞ্জাৰলৈ আঙুলি টোৱাবলৈ? শিলশাকোবাসীৰ চকুপানীক নেওচা দিয়া বিজেপিয়ে আজি কৈছে জনতাৰ উন্নতিৰ কথা, কিন্তু উন্নতি ক'ত, উন্নয়নেই বা ক'ত? চৰ্ত সাপেক্ষে গুৱাহাটীৰ 13খন পাহাৰত বাস কৰা লোকে মাটিৰ পত্তা লাভ কৰিব বুলিও ঘোষণা কৰিছিল এইখন চৰকাৰে, কিন্তু সকলো ফুটুকাৰ ফেন, মূৰকত একো নহ'লগৈ। 75 বছৰ ধৰি বাস কৰি থকা বা দখল কৰি থকা পাহাৰৰ পৰিয়ালসমূহে ভূমিৰ পত্তা লাভ কৰিব বুলি ঘোষণা কৰিছিল চৰকাৰে, কিন্তু সেয়া নহ'লগৈ। গুৱাহাটী আৱৰি থকা 18খন পাহাৰ বাসোপযোগী, 18খন পাহাৰত বাস কৰে প্ৰায় 90,000তকৈও অধিক লোকে, আৰু সেই 90,000 মানুহক কেন্দ্ৰ কৰিয়েই চলি আহিছে ৰাজনীতিৰ পাহা খেল, কাৰণ এই পাহাৰবাসীক ব্যৱহাৰ কৰা হয় কেৱল ভোট বেংক ৰূপে। বিধানসভা লোকসভাটো বাদেই গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনতো মাটিৰ পত্তাৰ দিয়া হয়তো। যোৱা গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি চৰকাৰখনে পাহাৰত বসবাস কৰা লোকসকলক চৰ্ত সাপেক্ষে মাটিৰ পত্তা দিয়া হ'ব বুলি ঘোষণা কৰিছিল, কিন্তু মুখ্যমন্ত্ৰীৰ সেই ঘোষণাৰ বিপৰীতে অসম বিধানসভাৰ অধিৱেশনত ৰাজহ মন্ত্ৰী যোগেন মোহনে স্পষ্টভাৱে সদৰি কৰিছিল যে গুৱাহাটীৰ পাহাৰত বাস কৰাসকলে নাপাব মাটিৰ পত্তা, ভি জি আৰ আৰু পি জি আৰ মাটিত বাস কৰা লোকসকলেও নাপাব মাটিৰ পত্তা, কেৱল চৰকাৰে বহুৱা খহনীয়াত ক্ষতিগ্ৰস্তসকলেহে পাব মাটিৰ পত্তা। তাৰ পাছতেই সকলোৰে মূৰত সৰগ ভাগি পৰিছিল, চৰকাৰ আহিছে গৈছে কিন্তু গুৱাহাটীৰ পাহাৰবাসী মাথো হৈ ৰৈছে ভোট বেংক ৰূপেহে। প্ৰায় 90,000 পাহাৰবাসীক তিল তিলকৈ ব্যৱহাৰ কৰি গৈছে এই বিজেপি চৰকাৰখনে। শিলশাকো বিলৰ পাছতেই গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষই মহানগৰীৰ বৰবাৰী অঞ্চলৰ শংকৰনগৰ অঞ্চলত উচ্ছেদ আৰম্ভ কৰিছিল। জি এম ডিয়ে পাহাৰত নগৰীয়া বনাঞ্চল প্ৰকল্পৰ পৰিকল্পনা কৰাৰ বাবেই এই উচ্ছেদ অভিযান চলোৱা বুলি সদৰি কৰিছিল, আৰু এনেকৈয়ে উচ্ছেদৰ বিভীষিকা বুকুত বান্ধি পাহাৰবাসী আজি পৰিণত হৈছে ভোট বেংকত। থলুৱা খিলঞ্জীয়াক ফাতে মাৰি থলুৱা খিলঞ্জীয়াৰ বাসস্থান কাঢ়ি চৰকাৰে ৰং চাইছে। এক ভীতিৰ মাজতেই প্ৰতিদিনে দিন পাৰ কৰিছে পাহাৰবাসীয়ে। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।